তো হাই ফ্ৰেণ্ড নমস্কাৰ স্বাগত কৰু ডিজাল আইকি ইউটুব চেনেলটো ফ্ৰেণ্ড দেখোন এই আপোনালোক নিজ হস্পিটেল নিযুক্তি সুযোগ ৰচিছে দৰৱ দেখন্তু সতৈছ হাজাৰ টকা পৰ্যন্ত পাৰ মন্থ ছলাৰী কোনো প্ৰকাৰ এগাম নাই কোনো প্ৰকাৰ ফি নাই আপোনাৰ ফিৰে হি পোষ্ট এপ্লাই কৰি পাৰিব ক'ৰ ৰ ফুল ডিটেইলছ দেখিব কিন্তু তাৰপৰা যদি চেনেল নোৱাৰা থাকে চেনেলটো সবসক্ৰাইব কৰিব লাটেষ্ট অপডেট আগে পাইপৰাই ভিডিঅ'টো আৰম্ভ কৰিব তো ফ্ৰেণ্ড চি আপোনাক দেখোন আপোনাৰ অৰ্গানাইজেচন নেম কথা ক'বলৈ গ'লে জিলা স্বাস্থ্যসমি তাৰপিছত ভেকেন্স আপোনালোকৰ ৰৈছে টাইপ অফ্ফবাৰ যদি কোৱা যায় কণ্ট্ৰাকচু জব্ ৰোঁ ষ্টেট গভৰ্ণমেণ্ট জব্ ৰ আপোনাক দেখোন জুনিয়ৰ হস্পিটেল মেনেজৰ পোষ্ট উপ ভেকেন্স ৰ ডাইৰেক্ট ইণ্টাৰভিউ ৰ ইণ্টাৰভ দ্বাৰা চিলেকচন কৰা আৰু এই পোষ্ট অল অডেট চাই এপ্লাই কৰি পাৰিব তাৰপৰা দেখোন এই পোষ্টক আপোনাৰ এপ্লাই কৰিবকলে এজুকেচন ক্ৱালিফিকেচন কেতিয়া কণ আপোনাক দৰকাৰ পাৰিব দেখন্ত এই আপোনালোকৰ যদি আপোনাৰ আপোন মানে পোষ্ট গ্ৰাজুয়েট ডিগ্ৰী কৰিন হস্পিটেল মেনেজমেণ্টৰে কি হস্পিটেল এডমিনিষ্ট্ৰেটিভৰে কি হস্পিটাল মেনেজমেণ্ট্ৰ কি যদি আপোনাৰ মৰ ডিগ্ৰী ইন হেল্থ এডমিচন হস্পিটেল এডমিছন পোষ্ট গ্ৰাজুট ডিপ্লোমা ইন হস্পিটেল এণ্ড হেল্থ এডমিনিষ্ট্ৰেটিভ এইগা সব যদি আপোনাৰ চবজেক্ট কৰি থাকিব তাৰপিছত আপুনি এই পোষ্ট এপ্লাই কৰি পাৰিব এই পোষ্টটো এপ্লাই কৰিব ক'লে দেখোন মিনিমম যে আপোনাৰ মানৰ একৈছ বৰ্ষ মেক্সিমম আপোনাৰ চাৰিশ বৰ্ষ ৰ মানুহ তিনি বছৰ আৰু এ চি এছ টি মানুহ পাঁচ বৰ্ষৰ এজ ৰক্সেচন দেখা পাই আপোনাৰ পাই যি কেতিয়া কণ দেখিব দেখোন ছবিশ হাজাৰ সাতশ সতাইছ টকা পৰ্যন্ত পাৰ মন্থ ছলেৰিবিলেকশ্যন প্ৰণ্টৰভ্যু দ্বাৰা চিলেকচন কৰা যাব শয়ে মাৰ্কৰ ইণ্টৰভ্যু হ'ব পচাছ মাৰ্কৰ আপোনাৰ দেখন্ত এই আপোনাৰ ওৱান ইয়ৰ এসপিৰিয়েন্স থিয়া দৰকাৰ সেই আপোনাক পচাশ মাৰ্ক দিয়া যাব দেখোন আপোন মানৰ কম্পুটৰ মাজত নলেজ দিয়া দৰকাৰ ত'লে আপুনি এই পোষ্টটো এপ্লাই কৰি পাৰিব আৰু দেখোন এই পোষ্ট কু এপ্লাই কৰিবলৈ দেখোন ট'টালি ফ্ৰী ৰচিছে সমস্ত অল্ড কাণ্ডেড এই পোষ্ট ফ্ৰীৰে হি এপ্লাই কৰি পাৰিব আৰু এই পোষ্ট কু এপ্লাই কৰিবলৈ দেখোন এই আপোনালোকৰ এজুকেশ্যনেল ক্ৱালফিকেশ্যন সব চাৰ্টিফিকেট নেকি টুটি পাছপ'ৰ্ট চাইজ ফটো দুইটা আপোনালোকৰ ৰেজ্ৰেছন চাৰ্টিকেট কাষ্ট চাৰ্টিফিকেট আপিৰিয়েন্স চাৰ্টিকেট নেবে দেখন্তু এইটাই আপোনালোকৰ ইণ্টাৰভ্যু ডেট ৰ' তিনি দুই হাজাৰ চৌবিছ আৰু এইটি আপোনালোকৰ ইণ্টাৰভ্যু হ'ব আপোনাৰ স্ক্ৰিনশট নেপাৰিব

তাৰপৰা দেখন্তু আপোনালোকৰ এই গোটেই আপোনাক এপ্লিকেশ্যন ফৰ্ম দেখা পাই এই আপ্লিকেশ্যন ফৰ্মটো কিপৰি ফিল কৰি দেখোন সৰ্বপ্ৰথমে আপোনাৰ এডভাৰটাইজমেণ্ট নম্বৰ দেখি গোটেই ফট' পেষ্ট কৰিবে ক'ৰ পোষ্ট এপ্লাই কৰিছিল লিখিব এপ্লিকেণ্ট নেম দে ফাদৰ্ছ নেম দে ডেট অফ বাৰ্থ দে জেণ্ডৰ দে আপোনাৰ ক'ৰ ডিষ্ট্ৰিকু আপোনাৰ মানে বাছিন্দা আছে সেই ডিষ্ট্ৰিক্ট নাটি দেখোন এই আপোনালোকৰ এক এক দুই তেইছত কেতেজ হ'ব আপোনাৰ কাষ্ট ক'ৰ ৰেণ্ট আড্ৰেছ প্ৰেজেণ্ট আড্ৰেছ দে তাৰপিছত আপোনাৰ দেখন্ত আপোনালোকৰ ইমেইল আই ডা মোবাইল নম্বৰ দেও লাঙুৱেজ জানিচিচিচিয়া দেও এজুকেচনা কোৱাফিকেশ্যন কেনেকৈ ইয়ৰ পাৰিং ক'ৰ ইউনিভৰ্চৰে কি বাৰ্ড অৰ্ডাৰ কেও ইয়ৰৰে আপোনালোকৰ পাছিং হৈ ফুল মাৰ্ক কেতে কেচেণ্টেজ আপোনালোকৰ ডিউৰেচন অফ কোৰ্চ কেতিয়াবা বৰষুণ থাকিল আপোনাৰ দেখোন এই আপোনাৰ এক্সপিৰিয়েঞ্চ ব্যৱদানে সব জিনি আপোনালোক ফিল অপ কৰিবলৈ পাৰিব তাৰপৰা দেখোন এই আপোনাক প্লেছ আও ডেট মিলি আপোনাৰ লিখিব আপোনাৰ নিজৰ চিগনেচৰ টি কৰি চাৰিলাতে দেখোন এইচব ডকুমেণ্ট আপোনাক এটেচ কৰিব পাৰিব আৰু এটাচ কৰি আপোনাৰ যেতিয়া ইণ্টৰভ্যু যিব এই ফৰ্ম টি আপোনাক ফাৰ্ষ্ট জেৰক সৈতে সব্মিট কৰিব পাৰিব তাৰপৰা আপোনালোকৰ চিৰিয়েল পাৰিলে বোলে আপোনাক ইণ্টৰভ্যুপ পাই ডকিব তো ক'ত কোন ইণ্টৰভ্যু ৰ আপোনাক আগতে কৈলি যদি আপোনাৰ জানিব অফিচিয়ল নফিকেচন পি ডি এফ ৰেচন কৰা আপোনাৰ আচিকি চেকআউট কৰি পাৰিব দেখোন এই ইণ্টৰভ্যু টি ৰ তো ইেছ যদি ভিডিঅ'টো ভাল লাগি থল্সক্ৰাইব কৰিব লাটেষ্ট অপডেট আগে পঢ়া পাইছোঁ ধন্যবাদ জয় হিন্দ জয় ভাৰত